নমস্কাৰ বন্ধুসকল, মোৰ পিক ফাৰ্মখনলৈ অহাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। মোৰ গাহৰিটো সৰু খা হৈছে, তাকে মই এতিয়া ইঞ্জেকশ্যন দিম। এয়া ইঞ্জেকশ্যনটো, এতিয়া মই ইঞ্জেকশ্যনটো মিক্স কৰিব লাগিব, ঘাঁহ শুকাব শুকাব লাগিব, শুকাব একদম। গাহৰিটো ঘাঁহ হৈ গৈছে, ঘাঁহ হৈ যাব লেঙেৰা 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 খোজ কৰি আছে। অকণমান ইনজেকশ্যন এটা দি দিওঁ, ঘৰটো হৈ যায়নে খাওঁছে খাওঁছে ইঞ্জেকশ্যন। ঘাঁহটো দুদিন ধৰি শুকাই যাব, এণ্টিবায়'টিক ইঞ্জেকশ্যন দিলোঁ। আৰু মোৰ ফাৰ্মখন ইমান ডাঙৰ নহয়, আৰু মোৰ প্ৰথমতে মাটিটো গড় খোৱা নাছিলে, তাৰপিছত এইবোৰ ফাটি গৈছিলে, চাৰিওফালে মাটিটো সম্পূৰ্ণ পিত খাই গ'লে, মানে সম্পূৰ্ণ পিত খাই গ'লে পুলিটো মজিয়াটো ঢালাই কৰি দিলে ধুনীয়া হৈ যায়, এনেকুৱা ফাটি নাযায়। মোৰ ঘৰতে হৈ গ'ল, আৰু ভৱিষ্যতে আপোনালোকে যে এনেকুৱা নকৰে। কিমান ধুনীয়াকৈ দানা খাইছে, ধুনীয়াকৈ দানা হৈছে, গ্ৰ'থটো ধুনীয়া হৈছে বৰ্তমান। ইয়াত দানা গড্ৰেজ প্লেট কম প্লেটটো খোৱা হৈছোঁ, বৰ্তমান এতিয়া মোৰ এহাজাৰ বেছিখন 300 গ্ৰামকৈ আছে, দিনটোত 900 গ্ৰামকৈ গৈ আছে। গাহৰিজনী ধুনীয়া গ্ৰ'থে হৈছে বাৰু, এয়া পানী বটলটো, এইটো এই কেনেকুৱা ফাটি গৈছে। এতিয়া মাটিটো ভালকৈ পিট নোখোৱাৰ কাৰণে মোৰ এনেকুৱা হৈ গৈছে, চাইডত কেনেকুৱা ফাট মাৰিছে। এই
ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা এটা লাইক ছাবস্ক্রাইবে মোক আগলৈ ভিডিও বনাবলৈ উৎসাহ যোগায়। বাই।